নমস্কাৰ। কবিতাৰ শিৰোনাম প্ৰেমৰ আলয়। কথাৰ মোহনাত চিন্তাৰ জখলাই প্ৰতিটো ঢাপত বিজুতি লগাইছিল। ৰঙা চাহৰ পিয়লাত এক সোহাতেই মনৰ হেন্দোলনিত জোকাৰি যোৱা তোমাৰ স্মৃতিয়ে দিনৰ পিছত দিন পোৱা নোপোৱাৰ খতিয়ান লয়। সৰু সৰু হিচাপেও প্ৰেমৰ ডায়েৰীখনৰ পৃষ্ঠাবোৰ ভৰি পৰিছিল। প্ৰেম প্ৰেম শব্দটোত জীৱন জীয়াই থকাৰ বাবে সকলোৱে এক আৱৰ্তনত ঘূৰি থাকে। মাতৃৰ বুকুৰ প্ৰেম য'ত গভীৰতা আছে, পৃথিৱী জয় কৰাৰ আশীৰ্বাদ আছে। এক ত্যাগ আছে ওৰে ৰাতি নিচুকালেও ভাগৰি নপৰাৰ। সুস্বাদু খাদ্যৰ আগতো সন্তানৰহে জুতি বিচৰা। এয়াই যে মাতৃপ্ৰেম, পিতৃপ্ৰেম। পিতৃৰ কটু বাক্যত দুখে ভাগৰে কঢ়িয়াই অনা শাসনৰ এচাৰিত পিতৃৰ মৰম আছে। ভৱিষ্যত সপোনৰ জালিত সমাদৰ আছে। আশাৰ সতে যুঁজিবলৈ পিতৃৰ প্ৰেৰণাতে প্ৰাণ পাই উঠে সুদৃঢ়তাৰ চানেকি। এয়াই যে পিতৃপ্ৰেম। ভগ্নীপ্ৰেম, ভাতৃপ্ৰেম, য'ত য'ত আপোনতা আছে, বন্ধুত্ব আছে আৰু আছে সাহসিকতাৰ পৰিচয়। জীৱনৰ শেষলৈ আত্মীয় লগৰীৰ বান্ধন। বন্ধুত্ব প্ৰেম শব্দটোৰ আঁৰত লুকাই আছে আপোনতা, ৰং ধেমালি আৰু একমাত্ৰ সংগোপনীয়তা, য'ত প্ৰাণ খুলি নিজক উদঙাব পাৰি। বিশ্বাসৰ দুৱাৰদলিত শেষলৈ অপেক্ষা কৰিব পাৰি। নতুন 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 চিন্তাৰ লগত মিতিৰালি কৰিব পাৰি। প্ৰেম প্ৰেম শব্দৰ অৰ্থতেই লুকাই আছে মানৱ জাতিৰ জীৱনৰ উদ্দীপনা, প্ৰেৰণা, আশা, আকাংক্ষা। প্ৰেম শব্দৰ ৰূপত জ্যোতি পৰিব মৃত্যুৰ বিভীষিকাৰ সতেই। ভিন্ন ৰূপত প্ৰেমৰ পৰিচয় আৰু যি বাকী থাকিল। আগলৈ লগ পোৱাৰ আশাৰে ধন্যবাদ।